চৰাইদেউত বিধ্বংসী ধুমুহা, তাই আহোম যুৱ পৰিষদ অসমে পিছোৱালে কাৰ্যসূচী। পিছোৱা হ'ল বীৰাংগনা মূলা গাভৰু বঁটা প্ৰদান স্মৃতি দিৱসৰ কাৰ্যসূচী। অহা 19 মে'লৈ পিছোৱাই দিয়া হৈছে সকলো কাৰ্যসূচী। উল্লেখযোগ্য যে 29 আৰু 30 এপ্ৰিলত অনুষ্ঠিত কৰাৰ কথা আছিল এই কাৰ্যসূচী। সোণাৰীৰ ভগৱতী প্ৰসাদ বৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আয়োজন কৰা হৈছিল অনুষ্ঠানৰ। ধুমুহাই তছনছ কৰিলে অনুষ্ঠানৰ মণ্ডপ। সকলো পক্ষকে ক্ষতিগ্ৰস্ত লোকক সাহায্য আগবঢ়াবলৈ আহ্বান তাই পাৰ। রাজ্য প্রান্তে প্রান্তে প্রচণ্ড ধুমুহা বরষুণ, তার মাজতে বিস্তর ক্ষতি সাধন হয়েছে চৰাইদেউতে বিধ্বংসী ধুমুহা। তাই আহোম যুব পরিষদ অসমে পিছুয়াই দিছে তেওঁলোকৰ কাৰ্যসূচী। পিছুয়া হল বীরাঙ্গনা মূলা গাভৰ বঁটা প্রদান লগতে স্মৃতি দিবসৰ কাৰ্যসূচী। অহা 19 মে'লৈ পিছুয়াই দিয়া হৈছে সকলো কাৰ্যসূচী। 29 আৰু 30 এপ্ৰিলত অনুষ্ঠিত কৰাৰ কথা আছিল এই অনুষ্ঠানৰ। সোণাৰীৰ ভাগৱতী প্ৰসাদ বৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আয়োজন কৰা হৈছিল অনুষ্ঠানৰ। ধুমুহাই তছনছ কৰিলে অনুষ্ঠানৰ মণ্ডপ। সকলো পক্ষকে ক্ষতিগ্ৰস্ত লোকক সাহায্য আগবঢ়াবলৈ আহ্বান জনাইছে তাই পাই। তাই আহোম যুৱ পৰিষদ কেন্দ্ৰীয় সমিতিৰ আহ্বানত তথা চৰাইদেউ জিলাবাসীৰ সহযোগত, চৰাইদেউ জিলা উদ্যোগত মহিলা পৰিষদৰ সহযোগত আমি আয়োজন কৰিছোঁ দুদিনীয়াকৈ বীৰাংগনা মূলা গাভৰু স্মৃতি দিৱস আৰু বঁটা প্ৰদান অনুষ্ঠান 29 আৰু 30 এপ্ৰিল। কিন্তু কালি ৰাতি হঠাৎ অহা কাল ধুমুহাই আজি গোটেই আমাৰ অনুষ্ঠানটো বিধ্বস্ত কৰি দিয়া হ'ল। ইতিমধ্যেই পিছফালে আপোনালোকে দেখিছে যে আমাৰ যি অনুষ্ঠানৰ মূল মণ্ডপ, সেই মণ্ডপটো প্ৰায়ে ধুমুহাই তছনছ কৰি দিয়া হ'ল। গতিকে গোটেই অনুষ্ঠানটো আমি 19 মে'লৈ পিছুৱাই দিয়া হৈছে দেওবাৰে। আৰু যিমান আমি অতিথি, বিশিষ্ট অতিথি বা বিশেষ অতিথি, গোটেই সকলোকে যিসকলক আমি নিমন্ত্ৰণ কৰিছিলোঁ সকলোকে আমি 19 মে' তাৰিখ দেওবাৰলৈ নিমন্ত্ৰণ জনাইছোঁ। আৰু লগতে আমি এটা কথা আহ্বান জনাইছোঁ যে আজি অকল আমাৰে নহয়, এই গোটেই চৰাইদেউ জিলাত, সোণাৰী আশে পাশে বহু অঞ্চল আচলতে এই ধুমুহাই বিধ্বস্ত কৰিছে, ৰাইজৰ যথেষ্ট ক্ষতি কৰিছে। গতিকে আমাৰ মন্ত্ৰী যোগেন মোহন, দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী, স্থানীয় বিধায়ক ৰমেশ কোঁৱৰ ডাঙৰীয়া দুয়োজনকে আহি এই ক্ষতিগ্ৰস্ত ৰাইজৰ কাষত অলপ সময় দিবলৈ আৰু তেওঁলোকৰ ক্ষতিগ্ৰস্ত বুজ ল'বলৈ আৰু তেওঁলোকক ক্ষতিপূৰণ দিবলৈ আমি টাইপাতকো আহ্বান জনাইছোঁ। আৰু চৰাইদেউ জিলা প্ৰশাসনক এই ক্ষেত্ৰত তেওঁলোকে গুৰুত্বপূৰ্ণভাৱে ভূমিকা লয়, তেওঁলোকৰ কাষত থিয় হ'বলৈ আমি আহ্বান জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।